ভাৰতীয় সমাজত সদায় অভিজাত আৰু ৰাজকীয় অহংকাৰৰ প্ৰতীক হিচাপে চিহ্নিত হৈ আছে হাতী অৰ্থাৎ গজৰাজ। হাতীৰ পিঠিত উঠি ৰাজকীয় অভিমান আৰু আভিজাত্য প্ৰদৰ্শন কৰি মানুহে সদায় গৌৰৱ কৰি আহিছে যদিও সদায় কিন্তু সকলো শৌৰ্য বীৰ্য আৰু অহংকাৰ ধূলিচ্ছাত হৈ যায় গজৰাজৰ সন্মুখত। আৰু শেহতীয়াকৈ এনে এক ঘটনাই সংঘটিত হ'ল হাইলাকান্দিত। হাতীৰ পিঠিত উঠি ৰাজকীয় অভিবাদন গ্ৰহণ কৰি সমদলেৰে আগবাঢ়িছিল বিধানসভাৰ উপাধ্যক্ষ কৃপানাথ মাল্লা। হাইলাকান্দিৰ ৰাতাবাৰী সমষ্টিৰ আনিপুৰ বজাৰত এক সম্বৰ্ধনা অনুষ্ঠানত হাতীৰ পিঠিত উঠাই সমদল কৰি আনন্দ উল্লাস প্ৰদৰ্শন কৰিছিল স্থানীয় ৰাইজে। পিছে তাতেই লাগিল কেনা। আনন্দ উল্লাসত স্থানীয় লোকে ফুটালে ফটকা আৰু এই ফটকাৰ শব্দ শুনিয়েই খং উঠিল গজৰাজৰ। হাতীৰ পিঠিত উঠি অভিবাদন গ্ৰহণ কৰি থাকোঁতেই হঠাৎ যেন আগলৈ যাবলৈ অস্বীকাৰ কৰিলে গজৰাজে আৰু উভতি দৌৰ মাৰিলে বিধানসভাৰ উপাধ্যক্ষ কৃপানাথ মাল্লা উঠি থকা হাতীটো। আৰু ভিৰাই লৰমৰা গজৰাজৰ পিঠিৰ পৰা খহি পৰিল বিধানসভাৰ উপাধ্যক্ষ। মাউতেও নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে ভিৰাই লৰমৰা হাতীটোক। বিধানসভাৰ উপাধ্যক্ষৰ এয়া দুৰ্ভাগ্যজনক পৰিস্থিতি। হাতীৰ পিঠিত উঠি অভিজাত যাত্ৰা কৰা বিধানসভাৰ উপাধ্যক্ষই সৰিয়হ ফুল দেখি অৱশেষত গাড়ীৰেই কৰিলে শোভাযাত্ৰা। হাতীৰ ওপৰত লৈ এটা শোভাযাত্ৰা আৰম্ভ হৈছিল। শোভাযাত্ৰা আৰম্ভ হোৱাত অলপমান পিছত তাৰ সমৰ্থকবিলাকে বাজি ফুটকা ফুটালে আৰু হাতীখনে উল্টা পালে দৌৰ দিলে। দৌৰ দিয়াৰ পিছত উপাধ্যক্ষ হাতীৰ পৰা নিজৰ তলত পৰিলে। ইফালে গহপুৰতো গজৰাজৰ খঙৰ প্ৰতাপত এইদৰে ২৪ ঘণ্টা ধৰি গছত উঠি থাকিল এজন মাউত। দীৰ্ঘদিন ধৰি হাতীটোৰ পৰিচৰ্যাতে ব্যস্ত হৈ আছিল এই মাউতজন। পিছে ক'ৰবাত শুশ্ৰূষাত লাগিল কেনা। গৰমত দমকল মাৰি হাতীক পানী খুৱাই থকাৰ মাজতেই গজৰাজৰ উঠিল প্ৰচণ্ড খং আৰু মাউত পিনটোক দিলে শিশুপাল খেদা। হাতীৰ খেদাত দৌৰি গৈ গছৰ ওপৰত উঠা পিনটোৱে নামি আহিবই নোৱাৰিলে হাতীটোৰ ভয়ত। আৰু স্থানীয় ৰাইজে বিগত ২৪ ঘণ্টা ধৰি গছৰ ওপৰতে খুৱাই বুৱাই রাখিছে মাউত পিনটোক। আৰু এইদৰেই তলত আছে খৰ্গহস্ত ক্ৰোধান্বিত গজৰাজ। पेड़ के ऊपर बैठे हुए। कल कितना बजे से? कल 1:30 बजे से। 1.5 साल हम हाथी काम किए हैं, आज तक ऐसा कभी काम किया नहीं है हाथी। आज पहली बार ऐसा हम साथ किया है। और खाना पीना तुम्हारा क्या हुआ है? खाना पीना बिस्कुट कोई देता है, कोई पानी ला कर देता है, घर से कोई लेके आता है तो थोड़ा खाते हैं, खाने का दिल करता है। टेंशन है इतना। हाथी रात भर कोल खाया है, इधर घास काट के तुम उतर नहीं सकते? अभी नहीं हम उतर सकते हैं। और उतरने से क्या होता है? उतरने से हाथी चढ़ता है हमको। हमारे पीछे आदमी है इतना, हम अपना जान बचाएंगे कि इन लोग का जान बचाएंगे। মুঠৰ ওপৰত গজৰাজৰ সন্মুখত সকলো ৰাজকীয় উল্লাসেই ম্লান আৰু নিষ্ক্ৰিয়। হাইলাকান্দিৰ পৰা নীলোৎপল দেৱ আৰু গহপুৰৰ পৰা নৱজিৎ শইকীয়া, নিউজ লাইভ।